কি গাহৰি পোৱালি লাগে আপোনালোকক খাচী লাগে নে মাইকী লাগে নে মতা লাগে মানে গাহৰি পোৱালিকেইটা বৰ্তমান কেইমাহ হৈছে আৰু কিমান টকাৰে দি আপোনালোকে এই গাহৰি পোৱালিকেইটা কিনিবলৈ পাব সকলোখিনি আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে দেখিবলৈ পাব মাথো এটা ৰিকুৱেষ্ট যদি ভিডিঅ'টো এটা লাইক কৰা নাই তেতিয়া লাইক এটা কৰিব আৰু আপোনালোকৰ বন্ধু বৰ্গবোৰৰ ভিতৰত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে যিসকল নতুন বন্ধু বান্ধৱী আমাৰ চেনেলত আহিছে তেওঁলোকে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব নমস্কাৰ বন্ধু বান্ধৱীসকল মই জুন্তি নাথ আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল জুন্তি ভ্লগছ আহক তেনেহ'লে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ নমস্কাৰ মোৰ নাম শ্ৰী হীৰকজ্যোতি ৰাজগুৰু মোৰ ঘৰ হাবিবৰঙাবাৰী হয় গাঁও মোৰ য'ত ফাৰ্মখন আছে এখন গোঁসাই চুবুৰী বুলি কয় অতি সহজতে পাবলৈ হ'লে এই ফাৰ্মখনলৈ কোনফালে কেনেকৈ আহিব লাগিব আপুনি হাবিবৰঙা নিউ চাৰিআলিৰ পৰা আপুনি পশ্চিমলৈ আহিব লাগিব পশ্চিমলৈ মিনিমাম 4 কিলোমিটাৰমান আহি আপুনি চাৰিআলিটা পাব চাৰিআলিটোত সুধিলে হ'ল এইখিনি গাহৰি ফাৰ্ম এখন কোনডোখৰত আছে যোনটো পশ্চিম ৰাস মন্দিৰৰ ওচৰত সুধিলেই হ'ল আৰু লগতে ডেছক্ৰিপশ্যনত নাম্বাৰটো দিয়া হৈ থাকিব কণ্টেক্ট কৰিলে নিশ্চয় পাই যাব নহয় জানো এইকেইটা পোৱালি বিক্ৰী হ'ব নেকি এইকেইটা কি জাতৰ পোৱালি এইকেইটা ইয়কচাই কেইমাহমান হৈছে একমাহ সোমাইছে এইটো ওজন কিমানমান হ'ব বৰ্তমান বুকিং চলিয়ে আছে মানে যদি এতিয়া যদি গ্ৰাহকে এই মুহূৰ্তত যদি ফোন কৰি সোধে বোলে নাই মোক গাহৰি পোৱালি লাগে দিব পৰা ঘৰত হৈ আছে দিব পাৰিম তেনে ইয়াত নিশ্চয় কিবা এটা দাম আহিব নেকি বাৰু দামটো এইটো কাষ্টমাৰ ফোন কৰিলে ফোনত কথা যাব কম প্ৰাইজতে দিয়া হ'ব অলপ আচ্ছা ইয়াত যিকেইটা পোৱালি বিক্ৰী হ'ব এই পোৱালিকেইটা মতা আৰু মাইকী মতা মাইকী ইয়াত মতা আছে 3টা মাইকী 3জনী আছে খাচী কৰা হৈ আছেনে খাচী নাই খাচী এটাও কৰা হোৱা নাই কেইটামান পোৱালি বিক্ৰী কৰা হ'ব 30টামান কৰা হ'ব 30টামান কৰা হ'ব ইপিনেও আছে অলপ আগত আছে নেকি মই দেখাই আছোঁ মই আপোনালোকক দেখাইছোঁ চাওক এইকেইটা পোৱালি মাত্ৰ এমাহ হৈছে এই পোৱালিকেইটা 10 কেজি আপ হৈ যাব গতিকে আপোনালোকক যদি এই পোৱালি দৰকাৰ হৈছে তেনেহ'লে অতি সোনকালে ইয়াত ডেছক্ৰিপশ্যনৰ নাম্বাৰ দিয়া হৈ থাকিব আপোনালোকে এই সংগ্ৰহ কৰি পোৱালি লৈ যাব আহি পাৰিব আৰু পোৱালি আছে মই দেখাই দিছোঁ আপোনালোকক আৰু আছে এইকেইটাও ঠিক সেই এমাহে হৈছে চাগে এইকেইটা কিমান দিন হৈছে 20 দিন হৈছে মতা কেইটা আছে ইয়াত হিচাপ কৰা নাই 20 দিন ওজন কিমানমান হ'ব 7-8-9 কেজিমান হ'ব মই দেখাইছোঁ আপোনালোকক এইকেইটা পোৱালিকেইটা আৰু অতি কম মূল্যতে পাব আপোনালোকে যদি আপোনালোকক প্ৰয়োজন হৈছে তেনেহ'লে আহিব পাৰে বৰ্তমান বুকিং চলি আছে আৰু মানে গাহৰি মানে এনেকুৱা ধৰণৰ মানে বেছি দিনলৈকে নাথাকে গতিকে আপোনালোকক যেনেধৰণে প্ৰয়োজন হয় তেনেধৰণে লৈ যাব পাৰিব মাইকী আছে মতা আছে আৰু মই ফাৰ্মখন দেখাইছোঁ এইখনে হৈছে গাহৰি ফাৰ্মখন আৰু গাহৰি পোৱালি আৰু আছে মই লৈ যাম আপোনালোকক সেইকেইটা গাহৰি পোৱালিকেইটা দেখুৱাবলৈ গাহৰি ভাল গাহৰি আছে ইয়াত এজনী গাভিনী হৈ আছে একমাহ বছৰ জগি যাব ন এজনী ফাৰ্ষ্ট বেষ্ট নে 3 নম্বৰ গাহৰি পোৱালি আছে সেইকেইটা দেখাই দিম আপোনালোকক এইকেইটা আছে এইকেইটা কি হয় ইয়কচাই নে ইয়কচাই এইটো কালাৰটো অলপ বেলেগ দেখিছোঁ দেই যদিও বেলেগ হয় মানে এইটো বেলেগ জাত বুলি ক'ব নোৱাৰি কিন্তু ইয়কচাই ভাল লাগিছে গাহৰি পোৱালিকেইটা আৰু মই আগতো দিছোঁ আপোনালোকক এইখন ফাৰ্মতেই মানে খাচী বিক্ৰী কৰা হৈছিলে গতিকে আজি আকৌ মই আহিছোঁ এই পোৱালিকেইটা বিক্ৰী কৰা হ'ব এইকেইটা পোৱালি কেইমাহমান হৈছে এইকেইটা আপোনাৰ 20 দিনে হৈছে প্ৰায় 20 দিনমান হৈছে এই ওজন সেই 10 কেজি মানে আহিব চাগে আচ্ছা আমি দৌৰামটো ইয়াত নকওঁ নহয় জানো গ্ৰাহকে ফোন কৰিব আৰু তেওঁলোকক যদি লাগে তেওঁলোকে আহি নিজে আহি লৈ যাব আহি ওজনৰ অনুপাতে পইচাটো আহি পৰিব নহয় জানো আচ্ছা আমাৰ চেনেলৰ তৰফৰ পৰা যদি কোনো গ্ৰাহক আহে নিশ্চয় ডিছকাউণ্ট পাব কম ৰেহাইত পাব নহয় জানো আৰু মই আপোনালোকক এটা কথাই ক'ব বিচাৰিছোঁ বৰ্তমান মানে খুব ভাল দামতে পাব আপোনালোকে ক'তো বিচাৰি ফুৰিবলগীয়া নাই গতিকে মই আপোনালোকক এটা কথা দৃঢ়তাৰে ক'ব বিচাৰোঁ বিশ্বাসে ক'ব বিচাৰোঁ গতিকে আপোনালোকে আহক ভাল কোৱালিটি পাব ভাল বিট পাব ইয়াতে আছে গুড ভাল
আৰু এই পোৱালিকেইটা আপোনালোকক মই দেখাইছোঁৱে আগতো মই দিছোঁ ভিডিঅ' ইয়াৰ পৰাই দিছোঁ খুব সুন্দৰ সুন্দৰ মানে গাহৰি ইয়াত বিক্ৰী হৈ আছে আপোনালোকে আহিব পাৰে ইয়াতে মতা লাগে মাইকী লাগে কম ৰেটত আপোনালোকে লৈ যাব পাৰিব ইয়াৰ পৰা গাহৰি পোৱালি তাৰ মাজতে মই এবাৰ ফাৰ্মখনৰ যিকেইটা গাহৰি আছে এবাৰ দেখুৱাব খুজিছোঁ আপোনালোকক এই খাচীকেইটা কেইমাহমান হৈছে এইকেইটা বিক্ৰী কৰা হ'ব নহ'ব বুক হৈ গ'ল ক'ত বুক হৈছে 12 বজাৰ ৰহাত এটা কিমানমান ওজন হ'ব 60-70 না আগষ্টৰ পাছত লৈ যাব তোমাৰ সুস্বাস্থ্য দীৰ্ঘায়ু কামনা কৰিছোঁ এই লৈ মই আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ জয় আই অসম